ताई वोल दुनिया में आप लोगों को स्वागत है। आज हम दिखाने वाला है आप लोगों को भेकुली का शादी। हम लोग का असम में हो रहा है भेकुली का शादी, तो आइए देखते रहिए। और भेकुली का शादी करने से क्या होगा आप बता सकता है क्या? भेकुली का शादी होने से बारिश देगा, ये गांव लोग का आदमी लोग का कहना है। तो साइंटिस्ट लोग तो बोलता है अंधविश्वास यही बोलता है। तो आइए देखते रहिए और क्या क्या चाहिए भेकुली का शादी करने से, क्या क्या सामान चाहिए, आज वो सब हम आप लोगों को दिखाने वाला है। तो आइए देखते रहिए ताई वोल यूट्यूब चैनल में। और आप लोग नया नया वीडियो देखने से हमारा चैनल को आप सब्सक्राइब कर लीजिए, नहीं तो देखने में नहीं मिलेगा। तो और लाइक भी करिए वीडियो को, तभी हमको मालूम होगा आप लोग लाइक कर रहा है। तो सब्सक्राइब भी करिए, शेयर भी करिए, वही हम आप लोगों को पढ़ रहा है। तो आइए देखते रहिए ताई वोल यूट्यूब चैनल को। আজি ছয় নম্বৰ মানে ছদিন হৈছে মোক গাঁৱৰ ৰাইজে ভেকুলি বিয়া পাতি আছে, কাৰণ বৰষুণ দিয়া নাই। তো মানে বৰষুণ দিবৰ কাৰণে, ধাৰাসাৰ বৰষুণ দিবৰ কাৰণে, তো আজি পানী তুলিবলৈ কাৰণে গাঁৱৰ ৰাইজটো ওলাইছে। আজি দেখিছে আপোনালোকক মই দেখাব বিচাৰিছোঁ, আৰু লগতে ফুল ভিডিঅ' মই আপোনালোকক দেখাব লৈছোঁ। বহুত ধুনীয়া ধুনীয়া বিয়া গীত গাইছে। এনেদৰে গৈ এতিয়া আমাৰ মেইন হাইৱে গৈ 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 দলঙৰ ওচৰত পানী তোলা হ'ব। তাৰ বাবে পামুক গাঁৱৰ মহিলাসকলে ওলাই আহিছে, কাৰণ এবাৰ পথাৰত পানী লাগে, কাৰণ বতৰটো বৰ মানে ভাল কৰিছে কিন্তু ডাৱৰীয়া, কিন্তু বৰষুণটো বহুত কম কম দিছে, সেইবাবে ভেকুলী বিয়া পাতিব লৈছে। কাৰণ বহুত ঠাইত বৰষুণ হোৱা নাছিলে বাবে ভেকুলী বিয়া পতাৰ কাৰণে বৰষুণো হ'ল। এতিয়া গুৱাহাটীত কিন্তু পানী সৰহ হৈ গ'লগৈ, তাত ভেকুল বিয়া নপতাকৈ বৰষুণ মানে বানপানী হৈ গ'ল আৰু। তো মানে বহুত ঠাইত ভেকুলী বিয়া পতাৰ কাৰণে বৰষুণ হ'ল। এতিয়া আমাৰ এই পামুক গাঁৱৰ ৰাইজে আজি ভেকুলী বিয়া পতাৰ ছয় দিন হৈছে, কাইলৈ আকৌ উটুৱাই দিব, কাৰণ নদীত কেনেদৰে উটুৱাই সেইটো। পালোহি মানে আমাৰ যোনটো জান হয়, তো মানে ইয়াৰ পৰা আমি এতিয়া খুলিম। তো মানুহখিনি নামি আহিছে, এতিয়া ভেকুলি গা ধুৱাবৰ কাৰণে কলত পানী ভৰাব। তো মানে আহক কেন্দ্ৰই কি নিয়ম আজি ভালকৈ দেখাব বিচাৰিছোঁ। প্ৰথম আৰম্ভণি পানী লোৱাৰ আগত সেৱা কাঢ়ি ল'ব লোৱা হয়। এনেদৰে ঘাঁহখিনি চফা কৰি কিনে আমাৰ ৰাইজসকল ওপৰত গান গাই আছে,
বিয়া নাম এতিয়া পানী তুলিব আহিছে আমি ইয়াত আহিলোঁ এতিয়া নাই বোধ আমি